Namaskar and welcome back to my YouTube channel. নতুন চ্যালেঞ্জ লইলো আকৌ এবাৰ বহুত আপোনালোকক স্বাগতম জনাইছো মই এইটো নতুন এটা চ্যালেঞ্জত আৰু আজি চ্যালেঞ্জটো স্পেশালি ছোৱালী বিলাকে আৰু জুনে টাইটেল থাম্বনেল চাই গম পালে কি চ্যালেঞ্জ হ'ব আজি ইয়েস আজি হ'ব পুচকা চ্যালেঞ্জ কোনোবাই কয় পুচকা কোনোবাই কয় পানীপুৰি আৰু কোনোবাই কয় গোলগাপ্পা মোৰ আজি এটা ফেভাৰিট বস্তু পুচকা চ্যালেঞ্জ আৰু আজি চ্যালেঞ্জটো যদি মই হাৰো মই নিজে লছ পাম আৰু মোৰ লগত আজি মই ইনভাইট কৰিছো আজি চ্যালেঞ্জৰ বাবে মোৰ বন্ধু কংকন প্লিজ কাম কংকন আহিলে আৰু আমি জ্যাকেট পিন্ধিছো কাৰণ বাহিৰত আজি অলপমান বৰষুণ দিছে ঠাণ্ডা সেইকাৰণে আমি জ্যাকেটটো পিন্ধিছো সো ষ্টাৰ্ট কৰো হৈছে না একদম ওকে আজি আমাৰ এটা ফুড চ্যালেঞ্জ হ'ব ষ্টাৰ্ট start hobo game ar game to start hote kon jadu eta koru enaka kora enaka 1 2 3 okay ahi gol amar thali ahi gol maharaj thali tenga pani bahut etu pani te eta dhali lo okay amar pani ami dhali lo ifale dekha hoise pura jala aru khatta pani ase pudina aru tetelir pani ajir amar punishment to hol apnoke bohute comment to diesil hetu aji punishment rakhim june hare hi 20 bar push up maribo lagibo ঠিক আছে ওকে আগে আর আপনাদের বহুতে কমেন্ট কৰি কৈছিল পুচকা চ্যালেঞ্জটো কৰিবৰ কাৰণে সো আজি কৰি দিলু আমি পুচকা লৈছো 40টা মই 40টা লৈছো আৰু কংকনে 40টা লৈছে আৰু এইফালে আপোনালোকে দেখা পাইছে আলু মছলা এই আলু মছলাও সমান লৈছো দুটাই এতিয়া আমি কি কৰিম আগতে আলুখিনি ধুনিয়াকে ঢালি লম নহলে টাইমটো এনে যাব আলুখিনি গুটেখিনি আমি ৰেডি কৰি লম ৰেডি কৰি কিনে আমাৰ গেমটো ষ্টাৰ্ট কৰিম এতিয়া মই নিয়ম কইদু গুটেখিনি খাব লাগিব পানী গুটে শেক কৰিব লাগিব খোৱা শেক হ'ব যদি তোমাৰ শেক হয় থালিটো দেখাই দিবা ধুনিয়াকে এনেকে আৰু খোৱা কমপ্লিট শেক কৰাৰ লগে আ কৰি কিনে আৰু বাটিটো না দেখাব লাগিব ষ্টাৰ্ট 1 2 3 গো পানী গুনে খাব পানী ঢালা মই বেলে পুজি গৈছে পানী লৈ খাব লাগিব Sofa. না জীবন মারি মারো বাপ বেশ পিছ খাইছে খাইছে তোমাৰ 40টা আছিল না মই দিছো না গনে কসম আছিল ইমান পিছ কেনে খাবা 150 ডাল খাও তাকে গো খাতে দিছো কত কি আপনি কতটা খাব যাবেন কি কম আৰু বিৰাট লাজত পৰিলো আজি আমি খাব লাগিব খাই যাম পাই না আৰু কি কৰিম পুচকাটো মোৰো ফেভাৰিট হয় টেঙা পানী আছিল বহুত এখন নাই সব চলে
মানে মই 20টা আছে 20টাই খালে অকল মই 20টা খালোঁ মানে 20টা খালোঁ মই 20টা খালোঁ মানে ইচ্ছা কৰিলে মই এইখিনি গোটেই খাই দিব পাৰোঁ হাৰিলোঁ যিহেতু এটা আৰামত খাম লাহে লাহে বঢ়িয়া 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 গুড কৰোণা ঠিক আছে এতিয়া বুটডাল মাৰিব লাগিল বাহিৰত যাব লাগে বাৰান্দাত ওকে পুচকা খালোঁ এতিয়া কফি খুৱাই লওঁ কফি খুৱাই কিনে মই পানিছমেণ্টটো কৰিম লোৱা কফি লোৱা ওকে যিহেতু মই হাৰিলোঁ চ' এতিয়া মোৰ পানিছমেণ্টটো কি আছিলে পুষাপ 20 টাইমছ 20 বাৰ 10 বাৰ আছিলে 20 বাৰ আছিলে প্ৰথম মোৰ ঠিক আছে 20 বাৰ আছিলে চ' মই এতিয়া ষ্টাৰ্ট কৰোঁ কৰা 20 বাৰ গণিবা 1 2 হা ঠিক আছে ষ্টাৰ্ট 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 17, 18. আৰু আপোনালোকে এইকেইদিন ভালকৈ থাকিব ঘৰতে থাকিব বেছি ভিৰ জেগাত নাযাব ভালকৈ নিজৰ হাত মুখ এইবিলাক চাফা কৰি ৰাখিব চ' লগ পাব এটা নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত টিল দেন টাটা বাই বাই গংগন ধাপকে মাৰি দিয়া ভিডিঅ'ৰ লগত টিল দেন টাটা আৰু আপোনালোকে পূৰা ভালকৈ ছেভ হৈ থাকিব এইকেইদিন বেছি ভিৰ জেগাত নাযাব বাৰ বাৰ কৈ আছোঁ চেনিটাইজ দি হেণ্ডটো ভালকৈ কাটা